ONGC-ৰ CSR পুঁজিৰে শিৱসাগৰ ৰজাবাৰীত নিৰ্মাণ কৰা চুকাফা মাল্টি স্পেচিয়েলিটি হস্পিটেলত একাংশ অনা অসমীয়া বিষয়াই কৰ্মচাৰীৰ ওপৰত নিৰ্যাতন চলোৱাৰ পুঁজিৰ অপব্যৱহাৰৰ অভিযোগ উত্থাপন হৈছে। আনকি মানসিক নিৰ্যাতন সহিব নোৱাৰি শেহতীয়াকৈ চিকিৎসালয়খনৰ পৰা অব্যাহতি ল'লে নাৰ্ছসহ 25 গৰাকী স্বাস্থ্যকৰ্মীয়ে। ইয়াৰ পৰিপ্ৰেক্ষিতত অসমীয়া যুৱ মঞ্চ আৰু মহিলা মঞ্চই শিৱসাগৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত ৰূপায়ণ কৰে দুঘণ্টীয়া প্ৰতিবাদী অৱস্থান ধৰ্মঘট কাৰ্যসূচী। অনা অসমীয়া বিষয়াৰ মইমতালি নচলিব, থলুৱা কৰ্মচাৰীক নিৰ্যাতন চলোৱা সহ্য কৰা নহ'ব, দুৰ্নীতি বন্ধ কৰক আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে অসমীয়া যুৱ মঞ্চ আৰু মহিলা মঞ্চৰ কৰ্মকৰ্তাসকলে। 3 অক্টোবৰৰ দিনা আমাক যি চুকাফা হস্পিটেলত থকা প্ৰায় 37 গৰাকী মহিলা নাৰ্ছে তেওঁলোকক যি অনা অসমীয়া এগৰাকী বিষয়া চমৰিতা দাস নামৰ এগৰাকী মেট্ৰনে তেওঁলোকক যি মানসিক অত্যাচাৰ কৰিছিলে আৰু তাৰ ওপৰত ভিত্তি কৰি আগতেও 22 গৰাকী নাৰ্ছে ইতিমধ্যে চাকৰি এৰিছে বুলি কৈছে আৰু তেওঁলোকৰ অভিযোগৰ ভিত্তিত আমি যি জিলা প্ৰশাসনক এখন স্মাৰকপত্ৰ যোৱা 5 তাৰিখে অক্টোবৰৰ 5 তাৰিখে আমি প্ৰদান কৰিছিলোঁ। সেই স্মাৰকপত্ৰখনৰ ওপৰত আজি 15টা দিন উকলি যোৱাৰ পাছতো জিলা প্ৰশাসনে কিন্তু আজিলৈকে একোটা বিশেষ পদক্ষেপ লোৱা দেখা নগ'ল। আৰু আমি এইটোৱে ক'ব বিচাৰিছোঁ যে আমাৰ বিপুল দাবী, আমাৰ স্থানীয় ৰাইজৰ এইটো এটা বিপুল দাবী আছিলে যে আমাৰ ইয়াৰ খনিজ সম্পদ নিয়াৰ পিছত আমাৰ ONGC-ৰ যি আৰ্থসামাজিক কোষৰ পইচা খৰচ কৰি যিখন হস্পিটেল বনোৱা হৈছিলে সেই হস্পিটেলখনত আচলতে আমি বিচাৰিছিলোঁ যে আমাৰ অসমীয়া খিলঞ্জীয়া প্ৰভুত্ব থাকক, আমাৰ ইয়াৰে ল'ৰা ছোৱালীয়ে সংস্থাপন পাওক। কিন্তু ইয়াৰ সংস্থাপন এতিয়ালৈকে পোৱাৰ ক্ষেত্ৰতো যি সমস্যা হৈছে সেইখিনিতো আছে বেমেজালি, আৰু যি পাইছে তাকো আচলতে ঔৰংগাবাদৰ পৰা আৰম্ভ কৰি যি এটা নেক্সাছ চলিছে তাৰপৰা অহা মানুহৰ উৎপাতত কিন্তু আমাৰ ইয়াত যিকেইটা চাকৰি পাইছে সেই চাকৰি পোৱা কৰ্মচাৰীখিনি কিন্তু থাকিবলৈ আছে এটা মানসিক নিৰ্যাতনৰ বলি হৈ চাকৰি এৰি যাবলগীয়া হৈছে। আমি যিহেতু বিচাৰিছিলোঁ যে ইয়াত এখন উন্নত মানদণ্ডৰ চিকিৎসালয় হওক, আমাৰ সংস্থাপন হওক, কিন্তু আজি উন্নত মানদণ্ডৰ চিকিৎসালয়ত আমাৰ আজি দুখীয়া দৰিদ্ৰ মানুহে কিন্তু তেওঁলোকে এটা ভাল চিকিৎসা পাবলৈ অভাৱ অনুভৱ কৰিছে। তাত যিহেতু বহুত ব্যয়বহুল হৈছে তেওঁলোকৰ চিকিৎসা আৰু তেওঁলোকৰ তাত কৰ্মচাৰী যিহেতু মানসিকভাৱে নিৰ্যাতনৰ বলি হৈছে, গতিকে আমি ইয়াত বিচাৰিছোঁ যে জিলা প্ৰশাসনক আমি ইমানবাৰ জনোৱাৰ পিছতো জিলা প্ৰশাসন আচলতে কিহৰ বাবে নিশ্চুপ হৈ আছে, আচলতে জিলা প্ৰশাসনে কাৰ দিশে যাবলৈ লৈছে, জিলা প্ৰশাসনে আচলতে কোনখিনি মানুহৰ পৰচনাত পৰি আচলতে তেওঁলোকক আচলতে ৰক্ষণাবেক্ষণ দিছে। এই যে আমাৰ অসমৰ বাহিৰৰ পৰা অহা ঔৰংগাবাদৰ পৰা চলা এখন হেৰি চিকিৎসালয়ত যি অনা অসমীয়া দপদপনি চলিছে, যি অনা অসমীয়া মহিলাই বিষয়ববীয়াই এগৰাকী মহিলা বিষয়ববীয়াই বিশেষকৈ অসমীয়া নাৰ্ছসকলক যি ধৰণে মানসিক নিৰ্যাতন চলাইছে তাৰ কথা কিয় শিৱসাগৰ জিলা প্ৰশাসনক জনোৱাৰ পিছতো জিলা প্ৰশাসনে কিয় এবাৰো এই বিষয়টোত এটা তদন্ত কৰাৰ কথা চিন্তা নকৰিলে? ইয়াত জিলা প্ৰশাসন কেনেবাকৈ জড়িত হৈ আছে নেকি? জিলা প্ৰশাসনে তেওঁলোকৰ ছাইড লৈছে নেকি? গতিকে আমাৰ এইটো সন্দেহৰ আৱৰ্তত আছে। গতিকে আমি বিচাৰিছোঁ অনতি পলমে জিলা প্ৰশাসনে এই বিষয়টোক গুৰুত্ব প্ৰদান কৰিব লাগে আৰু ইয়াত হৈ থকা অনিয়মখিনিৰ ক্ষেত্ৰত আৰু বিশেষকৈ আমাৰ অসমীয়া ছোৱালীকেইজনীয়ে যি মনোকষ্ট পাই আছে তাৰ পৰা তেওঁলোকক মুক্তি দিবলৈ সেই নিৰ্দিষ্ট বিষয়াজনক আমি ইয়াৰ পৰা বদলি কৰিবলৈ অনুৰোধ জনাইছোঁ। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।